নমস্কার স্বাগতম জানাইছো নবজার লগে লগে মগিতাশ্রী লৈ আহিছো লাইভ আর আর প্রথমতে ব্রেকিং নিউজ পুনর বহিরাজ্যত অসমৰ মহিলাৰ ৰহস্যজনক মৃত্যুৰ ঘটনা পুৰি ৰেল ষ্টেচনত ঘটনা এটা ঘটিছে পুৰি ৰেল ষ্টেচনৰ সমীপতে উদ্ধাৰ কৰা হৈছে মহিলা এগৰাকীৰ মৃতদেহ মৃত মহিলা গৰাকী গুৱাহাটীৰ স্নেহা নাথ মমিন আৰু স্বামীৰ বিৰুদ্ধে মহিলা গৰাকী হত্যাৰ আহিছে অভিযোগ পত্নীক হত্যা কৰি দুৰ্ঘটনাৰ ৰূপ দিয়াৰ অভিযোগ উত্থাপন কৰিছে স্বামী পৰিয়ালৰ বিৰুদ্ধে স্বামীৰ বিৰুদ্ধে পুলক নাথৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে মহিলা গৰাকীৰ পিতৃয়ে ঘটনা সন্দৰ্ভত পুৰি ৰেল আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে পিতৃয়ে আৰক্ষীয়ে ঘটনাৰ সঠিক তদন্ত নকৰাৰ অভিযোগ আনিছে পিতৃয়ে কৰ্মসূত্ৰে উৰিষ্যাত আছিল পত্নীসহ পুলক নাথ পত্নীক শাৰীৰিক মানসিক অত্যাচাৰ চলোৱাৰ গুৰুতৰ অভিযোগ পুলকৰ বিৰুদ্ধে উত্থাপন কৰিছে মহিলা গৰাকীৰ পৰিয়ালে পুনৰ বহিৰাজ্যত অসমৰ মহিলাৰ ৰহস্যজনক মৃত্যুৰ ঘটনা পুৰি ৰেল ষ্টেচনৰ সমীপতে উদ্ধাৰ কৰা হৈছে মহিলাৰ মৃতদেহ মৃত মহিলাগৰাকী গুৱাহাটীৰ স্নেহা নাথ মমিন আৰু এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ বীৰিণচি ডেকাৰ সৈতে বীৰিণচি গুৱাহাটীৰ মহিলাৰ এই ধৰণে পুৰিৰ ষ্টেচনৰ সমীপত মৃত্যু ঘটা ঘটনা আৰু পৰিয়ালৰ কিছু গুৰুতৰ অভিযোগ কি কয় পৰিয়ালে নিশ্চয় গীতাশ্ৰী যে আচলতে যোৱাকালি নিশাৰ ভাগত আচলতে এই খবৰটো আমালৈ আহিছিল আৰু যিগৰাকী মহিলা মৃত্যু হৈছে তেওঁ স্নেহা নাথৰ পিতৃয়ে আচলতে তেওঁ এগৰাকী আৰক্ষী বিষয়া তেওঁ কথাখিনি কৈছিল যে তেওঁ যিগৰাকী পুলক নাথৰ বিৰুদ্ধে অভিযোগ উঠিছে তেওঁ কৰিমগঞ্জত ঘৰ আৰু কৰ্মসূত্ৰে সেই পুৰি উৰিষ্যাত তেওঁলোক আছিল আৰু দেখা পোৱা গৈছে পুৰিৰ ৰেল ষ্টেচনৰ সমীপতে ৰহস্যজনকভাৱে আচলতে সেই মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু দেখা পোৱা গৈছে যে তেওঁলোকে যেতিয়া সেই সমগ্ৰ বিষয়টোক লৈ পুৰি ৰেল আৰক্ষীক যেতিয়া জনাইছিল আৰু ৰেল আৰক্ষীয়ে প্ৰায় 12 ঘণ্টাৰ পাছতহে আচলতে মৃতদেহ তাৰ পৰা উদ্ধাৰ কৰি মৰ্গলৈকে নিছিল আৰু দেখা পোৱা গৈছে যে আৰক্ষীয়ে তেওঁলোকক আচলতে যি ধৰণে আচলতে তদন্ত কৰিবলৈ আছিল সেইধৰণে তদন্ত নকৰা অভিযোগ উঠিছে আৰু পুলক নাথে দীৰ্ঘদিন ধৰি যেতিয়াৰ পৰা তেওঁ স্নেহাক বিয়া পাতিছিল তাৰ পিছৰ পৰা টকা বিচাৰি হওক বা বিভিন্ন কাৰণত শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন চলোৱাৰ যি অভিযোগ পিতৃয়ে কৰিছে আৰু দেখা পোৱা গৈছে যে কৈছে যে যেতিয়াৰ পৰা আচলতে অসমৰ পৰা গুৱাহাটী তেওঁলোকে যিহেতু গণেশ নগৰত ঘৰ প্ৰতিষ্ঠা কৰিছে যেতিয়া বিয়া পাতি নিছিল তাৰ পিছৰ পৰা আচলতে এই ধৰণৰ অত্যাচাৰ আৰম্ভ হৈছিল আৰু পুলক নাথ অৰ্থাৎ মহিলাগৰাকীৰ মৃত মহিলাগৰাকীৰ স্বামী বৰ্তমান কত সেই বিষয়ে কিবা জনাইছে পৰিয়ালৰ লোকে বা জানিব পৰা গৈছে বীৰিণচি নিশ্চয় গীত আছে সেই বিষয়ে এই মুহূৰ্তত আচলতে সঠিক হেৰি নাই যদিও পুলক নাথ কিন্তু সেই বাহিৰতে আছে তেওঁ যিহেতু যিটো কোম্পেনীত তেওঁ চাকৰি কৰে তাতে তেওঁ আচলতে কাম কৰি আছে তেওঁ কেৱল মাত্ৰ খবৰ দিছে আৰক্ষীৰ জৰিয়তে তেওঁ মহিলাগৰাকীৰ ঘৰলৈ তেওঁ খবৰ দিছিল যে তেওঁলোকৰ ছোৱালী আচলতে ৰেল এক্সিডেণ্টত মৃত্যু হৈছে বুলি তেওঁ কৈছে কিন্তু যেতিয়া ইয়াৰ পৰা তেওঁলোকৰ পিতৃ পৰিয়ালৰ লোক যেতিয়া গৈছে পৰিয়ালৰ লোক গৈ তেওঁলোকে যেতিয়া সেই মৃতদেহ প্ৰত্যক্ষ কৰিছে বা সকলোখিনি যেতিয়া তেওঁলোকে চালি জাৰি চাইছে যিহেতু তেওঁৰ পিতৃ এগৰাকী আৰক্ষী বিষয়া গতিকে তেখেতসকলে তাত যথেষ্ট ৰহস্যৰ গোন্ধ পাইছে আৰু দেখা পোৱা গৈছে যে ৰেলৰ খুন্দাত যদি এগৰাকী মানুহৰ মৃত্যু হয় তেওঁৰ মৃতদেহত যি ধৰণৰ আচলতে আঘাতৰ চিন হ'ব লাগিছিল বা যি ধৰণৰ হ'ব লাগিছিল সেয়া সেই আঘাত নাই বুলি যিহেতু স্পষ্ট কৰিছে গতিকে সেয়া এক পৰিকল্পিত হত্যাকাণ্ড আৰু সেই পৰিকল্পিতভাৱে হত্যা কৰি ৰেল লাইনৰ সমীপত পেলাই থোৱাৰ অভিযোগ যিহেতু পিতৃয়ে কৰিছে গতিকে পুৰি ৰেল যি ৰেল ষ্টেচন আছে সেই ৰেল ষ্টেচনৰ যি জি আৰ পি আছে সেই জি আৰ পি আচলতে সমগ্ৰ বিষয়টো কেনেধৰণে তদন্ত কৰে সেয়া যথেষ্ট লক্ষণীয় হ'ব আৰু পুলকনাথ যিহেতু বৰ্তমানেও সেই কোম্পানীটোত কৰ্মৰত গতিকে তেওঁক যেতিয়া অধিক সোধা পোছা কৰিব জেৰা কৰিব তেতিয়া হয়তো স্পষ্টকে কথাটো ওলাব আচলতে স্নেহা নাথৰ ৰেলত ৰেল দুৰ্ঘটনাত মৃত্যু হৈছেনে তেওঁ আচলতে পৰিকল্পিতভাৱে হত্যা কৰি সেই ৰেল লাইনত পেলাই থৈছিল সেই কথাখিনি তদন্তত আচলতে পোহৰলৈ আহিব যেতিয়া তেওঁক জেৰা কৰিব গতিকে তেওঁ নিশ্চিত ৰূপত বীৰিণচি হয়তো তদন্তহে গোটেই কথাখিনি পোহৰলৈ আনিব কিন্তু মহিলাগৰাকীৰ পৰিয়ালৰ গুৰুতৰ অভিযোগ যে হত্যাকাণ্ড হৈছে আৰু স্বামী ইয়াত জড়িত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপডেট আপুনি জনালে বীৰিণচি